এটা অনর্থক বিতর্ক করা হয়েছে। প্রকৃততে তেওঁলোকর তালিকাখন কংগ্রেসে করা নাই, প্রার্থিত্ব প্রয়াসী বলে একটা শব্দ আছে, অর্থাৎ যিসকলে প্রার্থিত্ব আশা করে, আশা করে পেলায় সভাপতি হোক বা অন্য নেতা কর্মী যিসকলে কথাখিনি মুকলি আলোচনা করেছিল তেওঁলোকৰ নামখিনি মই যিমান দূৰ জানো সভাপতি মহোদয়ে সংগ্ৰহ কৰি এইসকল প্ৰাৰ্থিত প্ৰয়াসী বুলিহে কৈছিল। আৰু মই পূৰ্বৰ নিৰ্বাচনবিলাকৰ কথা ক'ব বিচাৰোঁ। 2011 চনত খুব সম্ভৱ কংগ্ৰেছৰ 126টা সমষ্টি বা তাতকৈ কম সমষ্টিৰে প্ৰাৰ্থিত্ব দিছিল, কিন্তু 1000জনতকৈ অধিক আবেদন কৰি আছিল আৰু প্ৰতিজনকে যিসকলে মনোনয়ন পাবলৈ সক্ষম হোৱা নাছিল সেই সময়ৰ আমাৰ AICC জেন চেক্ৰেটাৰী ইনচাৰ্জে একোখনকৈ চিঠি লিখি তেখেতসকলক দলৰ কামত মনোনিৱেশ কৰিবলৈ পৰামৰ্শ আগবঢ়াইছিল আৰু নিজৰ তেওঁলোকক সহায় কৰিব নোৱাৰাৰ বাবে তেওঁলোকৰ প্ৰতি সহানুভূতি প্ৰদৰ্শন কৰিছিল। সেই গতিকে এতিয়া 84জন হ'লেও আমিও জানো যে যদি আমাৰ ইণ্ডিয়া এলায়েন্স হয় 14খনত আমি প্ৰাৰ্থিত্ব দিব নোৱাৰিব পাৰোঁ, কিন্তু যিসকল দলৰ কৰ্মীয়ে আশা কৰে তেওঁলোকক যদি তোমালোকে নিদিবা আমি ইণ্ডিয়া এলায়েন্সে প্ৰাৰ্থী দিব, এতিয়াই কৈ দিওঁ আমাৰ দলৰতো সংগঠনৰ লোকচান হ'ব। সেই গতিকে এইবিলাক কথা ইমান গুৰুত্ব দি কোনো ল'ব নালাগে, কিন্তু এই কথাটো সঁচা যে কংগ্ৰেছৰ প্ৰাৰ্থিত্ব বহুতেই বিচাৰিছে আৰু বিচাৰিব পাৰে। মই তেনেকৈ নকওঁ, কাৰণ আমি ব্যক্তিগতভাৱে যি ক্ষেত্ৰত অংশগ্ৰহণ কৰিবলৈ পাৰি সেই ক্ষেত্ৰত নিশ্চিতভাৱে যিসকলে জয়লাভ কৰি বিকল্প চৰকাৰ গঠন কৰিবলৈ আমাক সাংসদ হিচাপে নিৰ্বাচিত হোৱাত জনপ্ৰিয়তা আছে তেনে প্ৰাৰ্থীক দিবলৈ নিশ্চিতভাৱে আমিও বক্তব্য আগবঢ়াম। সেই গতিকে কংগ্ৰেছ দলৰ প্ৰতি আনুগত্যটোৱে মূল কথা। বহুতেই কংগ্ৰেছৰ পৰাই ষ্টেপিং ষ্টোন হিচাপে কংগ্ৰেছক ব্যৱহাৰ কৰে, তাৰপিছত ডাষ্টবিন হিচাপেও ব্যৱহাৰ কৰে। তেনে ব্যক্তিসকলক কিন্তু দিয়াত আমাৰ আপত্তি থাকিব, আৰু সেই গতিকে যিসকল গান্ধী বুলিয়েই নহয় কংগ্ৰেছ দলৰ প্ৰতি লয়েল, আৰু লগতে যিহেতু কংগ্ৰেছ দলৰ লয়েলিটি গান্ধী পৰিয়ালৰ ক্ষেত্ৰত জুখিব নোৱাৰা এটা ব্যৱস্থা, তেখেতসকলে যিমানখিনি স্বীকাৰ কৰিছে কংগ্ৰেছ দলৰ সদস্য হৈ থকাৰ বাবে, কংগ্ৰেছ দলৰ নেতৃত্বত থকাৰ বাবে তেওঁলোকৰ যেনেধৰণৰ ক্ষতি হৈছে, সেই গতিকে এই ক্ষেত্ৰত গান্ধী পৰিয়ালৰ লয়েলিটি হোৱাটোও কংগ্ৰেছ দলৰ প্ৰতি লয়েলিটি সমাৰ্থক হ'ব পাৰে বুলিয়ে মই ভাবোঁ বৰ্তমান। এইবিলাক এনেই তেওঁ নিজৰ জনপ্ৰিয়তা বঢ়াবলৈ আপোনালোকৰ যোগেদি TRP বঢ়াবলৈ কৰা কথা। প্ৰকৃততে বিধানসভাত যিবিলাক কথা কয়, নিৰ্বাচনী পাছত যিবিলাক কথা কয়, সেইবিলাকেই মুখ্যমন্ত্ৰীৰ পেটৰ আৰু মনৰ কথা। তেখেতে নিৰ্বাচনী সভাত যিটো গণতান্ত্ৰিক প্ৰক্ৰিয়া যে নিৰ্বাচন 5 বছৰ মূৰে মূৰে হ'ব লাগে আৰু মুক্ত নিৰ্বাচন হ'ব লাগে, তেনে নিৰ্বাচনত তেখেতে বিৰোধীক সমালোচনা কৰি কয় যে স্পীকাৰৰ কাষত বহিব বিৰোধীৰ কাম কি, এনেকুৱা কথা কোৱা মুখ্যমন্ত্ৰীজনে বিৰোধীক লৈ চিন্তা কৰে বুলি ক'লেতো গছত। আৰু এই শ্ব'ৰুমত বাজাজৰ সকলো ধৰণৰ মটৰচাইকেল এক্সচেঞ্জৰ সুবিধা উপলব্ধ কৰিব। এই অফাৰকেইটা 15, 16, 17 আৰু 18 অক্টোবৰ তাৰিখলৈকেহে থাকিব। উল্লেখযোগ্য যে ওপৰত উল্লেখিত অফাৰকেইটাৰ উপৰিও যিসকল গ্ৰাহকে 15, 16, 17 আৰু 18 তাৰিখৰ ভিতৰত তামাৰহাট আৰক্ষী চকীৰ ওচৰত বাজাজ শ্ব'ৰুমৰ পৰা মটৰচাইকেল ক্ৰয় কৰিব তেওঁলোকে পাব আকৰ্ষণীয় উপহাৰ। তাৰপিছত চাঙত থকাখিনিক আমি কিয় এৰি দিম, তেওঁলোকে পানীৰ যি প্ৰাদুৰ্ভাৱ ব্ৰহ্মপুত্ৰ বা অন্যান্য নৈ উপনৈ, সেই গতিকে তেওঁলোকে জীৱনশৈলী হিচাপে চাঙত থকাৰ এটা পন্থা আছে। গতিকে আমি কংগ্ৰেছ দলে সকলোকে সামৰি লয় আৰু সেই গতিকে এইখিনি কথা হৈছে। কলিতা ডাঙৰীয়াই তেখেতৰ কথাখিনি কিয় এনেকৈ ক'লে মই নাজানো, আমি সকলোকে লওঁ, পাহাৰ চাং যিটো মুখ্যমন্ত্ৰী সোণোৱাল ডাঙৰীয়াই ক'বৰ দৰে পাহাৰ ভৈয়াম বৰাক ব্ৰহ্মপুত্ৰ, আমাৰো একেই কথা। নিশ্চিতভাৱে যদিহে BJPৰ এগৰাকী প্ৰভাৱশালী নেত্ৰী প্ৰাক্তন মুখ্যমন্ত্ৰী তেওঁৰ পৰিয়ালৰ বিভিন্নজনে মধ্যপ্ৰদেশ ৰাজস্থান বা অন্যান্য অঞ্চলতো BJP দলৰ নেতৃত্ব বহন কৰি আহিছে, এই বিজয়ৰাজে সিন্ধিয়াৰ পৰিয়ালে, আৰু তেওঁৰ মাতৃও কংগ্ৰেছৰ বিৰোধী শিবিৰৰ এগৰাকী প্ৰভাৱশালী ব্যক্তিত্ব নেত্ৰী আছিল। তেনে এগৰাকী মানুহৰ ডেফিনেটলি
এটা পার্সোনেল এলিজেন্স থাকে বহুতেই তেওঁলোকক নেতা হিসাবে মানে, তেওঁলোকে তেওঁলোকক যদি বিজেপি দলে এতিয়া হতাশ করে তেনেহলে নিশ্চিতভাবে তেওঁৰ অনুরাগীসকলে বিজেপি বিরুদ্ধে কাম করব আর ই নিশ্চিতভাবে কংগ্রেস দলক সহায় করবে।